নমস্কাৰ আছে পামে সকলো হ্যাপি ইলেকশন লৈ স্বাগতম জনাইছো। আৰু মই আজি আপোনালোকক এটা মজা এপ্লিকেশন ক'লে আহিছো, কিন্তু এপ্লিকেশন বুলি কোৱা হ'লে বহুতে এতিয়া বুজি যাব পাৰিব, গুচি নাযাব। চাওক, ইয়াত আপোনাৰ পইচা এটকাও ইনভেষ্ট কৰিব নালাগে। নিজৰ ভাই বন্ধু কাবাক কাবাক যদি শ্বেয়াৰ কৰে তেতিয়া আপোনাৰ ধুনীয়াকৈ ইনকম এটা পাই থাকিব। যেনেকৈ মই নেখেলোঁ, আপোনালোকক মই শ্বেয়াৰ কৰি দিওঁ, আপোনালোকে এইটো এমটো ইনষ্টল কৰে আৰু আকৌ আপোনালোকৰ পৰা মই এশ ধুনীয়াকৈ আপোনাৰ যদি দহজনে যদি ইনষ্টল কৰে দহজনৰ মই পাই যাওঁ 1000 টকা, যদি 20 জনে ইনষ্টল কৰে 20 জনৰ পাই যাওঁ মই 2000 টকা। তেনেকৈ মই পালোঁ, মানে 13000 টকা মই পালোঁ। আপোনালোকক মই স্ক্ৰীনশ্বট যদি আপোনালোকক দেখাই দিম আৰু চাওক, যদি আপোনালোকে লগ পায়, যদি ভাবে যে মই মিছা কথা কৈছোঁ, মোক লগ পাই আপোনালোকে সুধিব পাৰিব যে আপুনি মিছা কথা কেলে ক'লে বুলি। ঠিক আছে, মই একদম সঁচা কথা কৈছোঁ, মই নিজে পাইছোঁ কাৰণে আপোনালোকক কৈছোঁ। গেম অপেন কৰি চাইডত ওলাইছোঁ। চাওক, প্ৰথমতে আপোনালোকে এতিয়া যদি গেমটো অপেন কৰোঁ, অপেন কৰাৰ লগে প্ৰথমতে আপোনাৰ এনেকুৱা এখন ইণ্টাৰফেচ দেখিব পাৰোঁ ধুনীয়াকৈ। ইণ্টাৰফেচখন দেখা হ'লে ফাৰ্ষ্টে আপোনালোকে যাব চাইডত আছে যে গেষ্ট অপশ্যন যাব, তাৰপিছত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে প্ৰথমতে আপোনালোকে নিজৰ মোবাইল নম্বৰ দিব, মোবাইল নম্বৰ দিলে নিজৰ পাছপৰ্ট এটা দিব, ইয়াৰ কেপচা কোডটো দিলে, কেপচা কোডটো দিয়াৰ পিছত আপোনালোকে যিটো অ'টিপি যাওঁ বোলে অ'টিপি দিলে, অ'টিপি দিয়াৰ পিছত নিজে আপোনাৰ কৰি দিলে বাইন কৰি দিলে, মোবাইলৰ বাইণ্ডিং কৰিলে, বাইণ্ডিং কৰাৰ লগে চাওক নিজৰ আপোনাৰ মোবাইলত হৈ গ'ল 41 ৰুপিজ এটা সোমাই গ'ল, গোটেই পালে 41 ৰুপিজ এটা পাই গ'ল। আৰু এতিয়া চাওক ইয়াত যেতিয়া আপোনাৰ দেখিব, দেখালে বহুত ধৰণৰ বস্তু আছে গেমটোত, মানে বহুতেই বস্তু আছে। আপোনালোকে গোটেইখিনি বস্তু আপোনাৰ ভালকৈ মই দেখাই দিছোঁ। ইয়াত চাওক বহুত গেম থকাৰ লগে বহুত আপোনাৰ বেনিফিটো আছে, বেনিফিটখিনি আপোনালোকক ভালকৈ মই কৈ দিছোঁ, কাৰণ বেনিফিট বহুত এনেকুৱা বেনিফিট আপোনালোক কৈ দিছোঁ মই। চাওক ইয়াত প্ৰথমতে আপোনালোকে যেতিয়া সোমাব গেমটোত, সোমোৱাৰ লগে লগে ইয়াত শ্বেয়াৰ অপশ্যন দেখিব, শ্বেয়াৰ অপশ্যন যেতিয়া আপুনি ক্লিক কৰিব, এজন মানুহক যদি আপুনি শ্বেয়াৰ কৰিলে পাব আপোনাৰ 80 টকা, দুজন মানুহক শ্বেয়াৰ কৰিলে আপুনি পাব 90 টকা, যদি 3 জন মানুহক আপোনালোকে শ্বেয়াৰ কৰিব 300 টকা পাই যাব। আৰু চাওক আপোনাৰ 4 জন মানুহক শ্বেয়াৰ কৰিলে 4 নম্বৰ পাব 100 টকা, মানে আপোনাৰ যদি মই বৰ্তমানলৈকে মোৰ হৈ গ'ল 30-40 জন মানে মোৰ মানে ইনষ্টল কৰিছে, গতিকে চাওক আপোনালোকে তেনেকৈ পাইছোঁ মই 4000 টকা। আৰু বাকী যিসকলে ইনষ্টল কৰিছে তেনেকৈ মই টোটেল মই 12000 কিমান টকা টোটেল মই এতিয়ালৈকে পাইছোঁ। ঠিক আছে, এতিয়া চাওক ইয়াত যদি আমি যদি ৰিফাৰ এণ্ড আৰ্নত যাওঁ, ইয়াত গৈ চাওক মই ৰিফাৰেলত আপোনাৰ সেইটো বোনাছটো দেখাব, মানে ইয়েষ্টাৰ বোনাছত আপোনাৰ বোনাছটা দেখাব আৰু কাৰেণ্ট বোনাছতো বোনাছটা দেখাব, এইটো আপোনাৰ ধুনীয়াকৈ ক্লেইম কৰি ল'ব পটাই প্ৰত্যেক দিনাই। তাৰপৰা ICC মেইন T20 ইয়াত আপোনাক ক্লেইম দেখাব, এইবাৰ ৰিফাৰেলত আপোনাৰ যদি ৰিফাৰেলটো আপোনাৰ ধুনীয়াকৈ দেখাব, ৰেংকত আপোনাৰ ধুনীয়াকৈ কি নম্বৰ ৰেংকত আছে দেখাই দিব, মাৰ বোনাছত আপোনাৰ দেখাই দিব বোনাছ আপোনাৰ টোটেল আজিলে কিমান পালে। তাৰপিছত আপোনাৰ নটিচ হৈ যায়, নটিচত কিবা কিবি নতুন নতুন নটিচ হৈ থাকে, মনডে বেনিফিট কিবা কিবি আহি থাকে, ৰিফাৰেলছ কিবা কিবি বোনাছ, এজেঞ্চি বোনাছ কিবি বহুত ধৰণৰ বোনাছ আহিছে, আপোনালোকে এইটো ভালকৈ চাই ল'ব পাৰিব। ৱেলকাম বোনাছ 41 ৰুপিজ ধুনীয়াকৈ লিখা আছে। তাৰপিছত চাওক আপোনালোকে যদি পইচা কমলে ভাবিছে যে পইচা ইনভেষ্ট কৰিম, তেন্তে আপোনালোকক মই ডাইৰেক্ট কৈছোঁ যাৰ কাৰণে 500 টকা 1000 টকাৰ তলত আপোনালোকে কেতিয়াও ইনভেষ্ট নকৰিব, 100 টকা 200 টকা ইনভেষ্ট কৰি ইয়াত একো লাভ নাই, আপোনাৰ 100 টকাটো এনেই যাব। ইয়াত যদি আপুনি 500 টকা ইনভেষ্ট কৰে তেনেহ'লে VIPত যাব, বাই গৈ পিনি VIPত গৈ পিনি 500 টকা ইনভেষ্ট কৰি ল'ব। VIPত 500 টকা ইনভেষ্ট কৰাৰ লগে লগে আপোনালোক কি হৈ যাব, আপোনাৰ প্ৰত্যেক দিনে এটা এটা সৰু সৰু বোনাছ পইণ্ট পাই থাকিব। তাৰোপৰি আপোনাৰ লিংকৰ পৰা যদি কোনোবাই ডাউনলোড কৰে তেতিয়াহ'লে আপোনালোকে সেই ডাউনলোডৰ মানে এটা কমিশন পাই থাকিব, আৰু সেই কমিশনৰ এটা পাৰ্চেণ্টেজ সোমবাৰে সোমবাৰে প্ৰত্যেকবাৰ আপোনালোকে পাই থাকিব, গতিকে আপোনালোকে সেইটো ধুনীয়াকৈ মানে বোনাছটো আপোনালোকে ধুনীয়াকৈ পাই যাব। আৰু মেইনলি আহিলে আপোনাৰ যদি নিজৰ পইচা ইনভেষ্ট কৰিব বিচাৰে কেনেকৈ ইনভেষ্ট কৰিব, পে অপশ্যন ক্লিক কৰিব, পে অপশ্যন ক্লিক কৰাৰ পিছত ইয়াত বহুত ধৰণৰ আপোনাৰ অপশ্যন আছে, চাওক এইফালে এইফালে 1000, 3000 কিমান অপশ্যন আছে, আপোনালোকে ইয়াৰ পইচাটো ক্লিক কৰি এতিয়া প্ৰথমে মই নিজে পইচা ভৰাই লওঁ। ঠিক আছে, এতিয়া মই এড কৰিলোঁ ইয়াত 2000 টকা, এটা 2000 টকা এড কৰাৰ পিছত চাওক বৰ্তমান মোৰ আছে 2041 টকা আছে বৰ্তমান পইচা মানে। আৰু আপোনালোকক মই এতিয়া বহুত ধৰণৰ গেম আছে বাৰু ইয়াত, কিন্তু মানে আপোনালোক যিটো কম মেইন যে আপোনাৰ সেইটো গেমে খেলিব পাৰিব। ইফালে আছে আপোনাৰ 10 পাৰ্টি আছে, জ'ৰ ৰিবৰ্ট আছে, মাইণ্ডছ আছে, কাৰ ৰুটিন আছে, 7 আপ ডাউন আছে, স্পৰ্টছ গেম আছে, মানে যিটো গেম মন যায় আপোনাৰ সেইটো গেমে খেলি ইয়াত ইনকম কৰিব পাৰিব, সকলো নিজৰ নিজৰ চইচ থাকে। কিন্তু মোৰ মানে পাৰ্চনেলি ভাল লাগে ড্ৰেগন ভাৰ্চেছ টাইগাৰ যিটো গেম, সেইটো ভাল লাগে মোক, গতিকে সেই ধৰণৰ গেমটো মই ডাউনলোড কৰি লৈছোঁ ধুনীয়াকৈ এতিয়া। আৰু এইটো 100% যেতিয়া হৈ যাব তাৰপিছত মই খেলিবলৈ পাৰি যাম মানে মজাকৈ। তো আপোনালোকৰ তেনেকৈ যিটো গেম মন যায় সেইটো গেম খেলি মানে ট্ৰাই কৰিব পাৰিব। এতিয়া মই ড্ৰেগন ভাৰ্চেছ টাইগাৰ গেমটো অপেন কৰিলোঁ, অপেন কৰাৰ পিছত ওপৰত প্লেনাৰ ক্লিক কৰাৰ পিছত চাওক ইফালে গেমটো অপেন হৈ গ'ল। কিন্তু এতিয়া মোৰ মানে চাউণ্ডটো বহুত বেছি আহি আছে, চাউণ্ডটো বেছি কাৰণে মই চাউণ্ডটো অফ কৰি লওঁ, এতিয়া মিউজিককেইটা অফ কৰিছোঁ ধুনীয়াকৈ। তো আপোনালোকে এনেকৈ মিউজিক অফ কৰি খেলিব পাৰিব। তাৰপৰা চাওক ইফালে আছে সোঁহাতে আছে টাইগাৰ, বাওঁহাতে আছে আপোনাৰ ড্ৰেগন, আপোনাৰ যিটো মন যায় আপুনি সেইটোতে পইচা লগাব পাৰিব। প্ৰথমতে মই লগাম 30 টকাৰ পৰা ষ্টাৰ্ট কৰিম মানে। আৰু এটা খেলাৰ নিয়ম আছে, আপুনি 3 গুণকৈ লগাব লাগিব মানে পইচাটো, বোলে 30 টকা তাৰপিছত 90 টকা তাৰপৰা তেনেকৈ। আৰু মই এতিয়া লগাই দিলোঁ 30 টকা ধুনীয়াকৈ, 30 টকা লগাই দিলোঁ, এতিয়া কোন জিকে দেখা যাওক। যদি জিকি যাওঁ তেতিয়া কিন্তু আপোনাৰ একেটা এমাউণ্টেই লগাব লাগে, কিন্তু যদি কেনেবাই হাৰি যাওঁ, হাৰি গ'লেহে মানে আমি 3 গুণ লগাব লাগিব, হ'লে জে ওলালে 8, এই মজা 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 একদম, মানে কি ক'ম, প্ৰথমবাৰতে জিকি গৈছোঁ, জিকিলে ভাল লাগে মনটো এনেকৈ প্ৰথমবাৰ জিকি গ'লে। যিহেতু জিকি গ'লোঁ, জিকাৰ কাৰণে এতিয়া মই আকৌ ছেম এমাউণ্টে লগাম মানে, আকৌ মই ড্ৰেগনত 30 টকা লগাম মানে, বেছিকৈ নলগাওঁ, কাৰণ লোভে পাপ পপে বিস্কুট, নেকি লোভে পাপ পপে বিস্কুট নহয় আচলতে, লোভে পাপ পাপে বিস্কুট, গতিকে মানে বেছি লাভ লোভ কৰি লাভ নাই, সেইকাৰণে মই আকৌ লগাইছোঁ 30 টকা এটা। সেইবিলাক চাওঁ এতিয়া জিকোনে হাৰোঁ, জিকোনে হাৰোঁ, ৰখিব লাগিব ইয়াত 10 ছেকেণ্ড ৰখিব লাগে মানে। আৰু আপোনালোকে ওপৰত টাইমটো চাই থাকিব ধুনীয়াকৈ, এইফালে চাওক 0 হৈ গ'ল, এতিয়া মজাকৈ কি হয় কি হয় কি হয় কি হয় 3, অ' মজা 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 মজা, ধুনীয়াকৈ মই আকৌ জিক, ঐ চালা হাৰি থাকিলোঁ, ঐ চালা কি মজা মজা কৈছোঁ মই, সেই গুচি গ'ল এবাৰ, গতিকে মই এবাৰ লাগিব, মই ভাবিছিলোঁ জিকিলে বুলি, থেত চালা ভুলেই হৈ গৈছিলে। তো এইবাৰ মই আকৌ কিমান 90 টকা লগাব লাগিব, মই এতিয়া 90 টকা লগাইছোঁ, 50 টকা ছিলেক্ট কৰিলোঁ, তাৰপাছত 10 20
ত্ৰিছ চল্লিছ হৈ গ'ল, 90 টকা হৈ গ'ল টোটেল। তো এতিয়া 90 টকা হৈ গ'ল, এতিয়া মই 90 টকা লগাম মানে, লগাই দিলোঁ 90 টকা। এতিয়া কি হয়, 1-0 বেটিং ষ্টপ ষ্টাৰ্ট হৈ গ'ল। এতিয়া কোন 4 আকৌ গ'ল, মানে কি ক'ম, হ' 120 টকা গ'ল মোৰ টোটেল। এতিয়া পইচা কেইটকামান নাথাকে না, মানে আপোনালোকে যদি খেলে নহয় পইচা দুটকামান বেছিকৈ ভৰাব, নহ'লে মানে কি হয় এনেই যাব মানে পইচাটো কমকৈ ভৰালে, গতিকে সেইটোৱে কথা। আৰু এতিয়া আকৌ মই লগাম, এইবাৰ লগাইছোঁ মানে 270 লগাব লাগিব। এতিয়া মই 3-3 গুণ ধৰি পেলাই 100-100 দুবাৰ দি দিলোঁ, 50 দিলোঁ এবাৰ, তাৰপিছত এতিয়া দিলোঁ 10-10-20 দিলোঁ, 270 টকা হৈ গ'ল, 270 টকা হৈ গ'ল। এতিয়া কি হয়, 3-2-1 ষ্টপ বেটিং হৈ যাব, ষ্টপ বেটিং ভাই। এবাৰ জিকাই দে যেনে তেনে জিকিলে হ'ল, 6 অ' আল্টিমেট মজা একদম, 6 ওলালো জিকিছে নিচিনা, 6 ওলালোটো মানে লাখৰ কথা, আচলতে লাখ যদি ভাল হয় ন, 6 ওলালো জিকি যায় মানে। আৰু ইয়াত কি হয়, আপোনাৰ 3-3-3 গুণকৈ যদি আপোনালোকে লগাই থাকে নহয়, আপোনাৰ এবাৰ নহয় এবাৰ জিকা চান্স থাকে মানে। কিন্তু মই 270 টকা যদি কেনেবাকৈ হাৰিলোহেঁতেন, 270 টকাও 3 গুণ আকৌ লগাবলগীয়া হ'লহেঁতেন, মানে 8-10 টকা লগাবলগীয়া হ'লহেঁতেন। এতিয়া মই আকৌ লগাম, এতিয়া প্ৰথমবাৰ ষ্টাৰ্ট কৰিলোঁ 30 টকা লগাম মই এতিয়া, কাৰণ কি হয় এতিয়া আকৌ লোভ কৰিলে বেছি দিগদাৰ, গতিকে মই আকৌ 30 টকালৈ আহি গ'লোঁ। এতিয়া নিজৰ মানে লেভেলত আহি গ'লোঁ, 30 টকা লগাইছোঁ মই এতিয়া, 30 টকা লগাই দিলোঁ। এতিয়া যিকোনো হাৰো যিকোনো হাৰো চাওঁ, 2 এবাৰ হাৰিলোঁৱে নহয়, 2-3 আকৌ 2 ল'লে আৰু জীয়া জীয়া কোনো চান্সেই নাথাকে, গতিকে এবাৰ মোক গ'ল ধুনীয়াকৈ 30 টকা এটা গ'ল এবাৰ। আৰু টোটেল মোৰ যিহেতু আছে চাওক, 2100 কিমান টকা আছে মোৰ, লাভ হৈ আছে বৰ্তমান 100 টকামান। গতিকে এবাৰ 3-3 গুণ ন, মই 90 টকা লগাই দিলোঁ, মোৰ ইমান প্ৰব্লেম নাই, গতিকে মই এতিয়া আকৌ লগাই দিম 90 টকা। এতিয়া 50টো এবাৰ ছিলেক্ট কৰি তাত এবাৰ দিলোঁ, তাৰপৰা 10টো ছিলেক্ট কৰি তাত এবাৰ দি দিলোঁ, 10টো আৰু 4 বাৰ দিব লাগিব, 4 বাৰ দিলোঁ, 90 টকা হৈ গ'ল ধুনীয়াকৈ। এতিয়া মই 90 টকা লগাই দিলোঁ মজাকৈ, এইফালে চাওঁ এতিয়া কি হয় কি হয় কি হয়, ভাই ওলা ওলা সোনকালে সোনকালে, কিয় হ'গা 2 ন গ'লে আৰু, 2 লাগে যেতিয়া গ'ল আৰু, 2 কি ক'ম আৰু মানে গ'ল, উপায় নাই মানে গ'ল। এইবাৰ আকৌ 270 টকাত মই জিকোঁ মানে, কি আকৌ 270 টকাত জিকিলে হ'ল আৰু, যেনে তেনে অথন যেনেকৈ জিকিছিলোঁ তেনেকৈ জিকিলে হৈ গ'ল এবাৰ মজাকৈ। এবাৰ লগাইছোঁ আকৌ 270 টকা, 100-100 দুবাৰ দি দিওঁ, 50 এবাৰ, 10-10 দুবাৰ দি দিওঁ, হৈ গ'ল মজাকৈ। এতিয়া 5-4-3-2-1 অ' মজা ওলা, কি ওলাই চাওঁ, মোৰ ভাগ কি ওলাই মোৰ 9 অ' ভাই মজাকৈ জিকিলোঁ ভাই, মজা বহুত ভাল লাগিলে। তো আপোনালোকে এনে ধুনীয়া গেমটো খেলিব পাৰিব, মই আৰু আপোনালোকে খেলি দেখাই নাথাকোঁ মানে, ভয়ো লাগে অকণমান। তো এতিয়া মই ইয়াৰ পৰা ওলাই দিছোঁ মানে, এই কিনাৰত যে আছে 4টা চুক আছে যে একদম সোঁহাতে ওপৰত, তাত আমি ক্লিক কৰি লেবিত গৈ ক্লিক কৰি দিলোঁ। লেবিত যোৱাৰ পিছত আমি চাওঁ ধুনীয়াকৈ এইফালে কি গেম আছে, আপোনালোকে দেখিলে ধুনীয়াকৈ আকৌ এবাৰ উইড্ৰলত গৈ ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত আপোনাৰ ধৰি লওক বেংক একাউণ্ট বা UPI ID কিবা এটা দি, মই এতিয়া এমাউণ্টটো কিমান লাগে মই ছিলেক্ট কৰি UPI ID দি দিওঁ মই ধুনীয়াকৈ। আপোনালোকে মই দেখাই নাথাকোঁ মই UPI ID কি আছিলে, তাত মানে মোৰ নিজৰ মোবাইল নাম্বাৰটো দিয়া আছে, গতিকে দেখাই নাথাকোঁ। তাত মই UPI ধুনীয়াকৈ দি লওঁ, দিয়াৰ পিছত আপোনালোকে মই ছেভ কৰি আপোনালোকে মই উইড্ৰ কৰি এবাৰ ধুনীয়াকৈ দেখাই আছোঁ মজাকৈ। এইটো ক'ব লিংকটো আছে ডিভিশ্যন, তাৰপৰা গৈ আপোনালোকে ধুনীয়াকৈ গেমটো খেলক আৰু চব পইচা ইনভেষ্ট নকৰাৰ কাৰণে আপোনালোকে খেলিব, গতিকে যাওক। তো ঠিক আছে, তেতিয়াহ'লে আজিলৈ মানে নেক্সট ভিডিঅ' লগ পাম, আৰু তেনেকৈ ভাবে থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমান দূৰলৈ চোৱাৰ কাৰণে।